নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে, আছেনে? চ' গাইজ, ভিডিঅ'টো এইটো কাৰণে বনোৱা হৈছে যে দয়াদাৰ বিষয়ে। দয়াদা যেনেকৈ নহওক, ভিডিঅ' কিছুমান ভাল কৰে, ৰোজ কিছুমান ভাল কৰে, তেওঁতো এনেকুৱা কৰিব নালাগে ন? ভিডিঅ' বনাইছে বনাওক বাৰু, কোনো ডাঙৰ কথা নহয়। তেওঁলোককতো চবেই মৰম কৰে, চবেই আশীৰ্বাদ দিয়ে। তেওঁলোকেতো এনেকুৱা ভিডিঅ' বনাব নালাগে ন? সৰু কিছুমান ল'ৰা ছোৱালীবিলাকক শিকোৱা নিচিনা হয় ন? সেইকাৰণে এইবোৰ কৰিব নালাগে আৰু, এনেকুৱা ভিডিঅ'বিলাক যাতে আৰু নবনায় আৰু।